সমুজ্জ্বল ভট্টাচাৰ্যক কাট এটাও মাৰি থৈ গৈছে বিয়া নপতা বুলি কৈ সমুজ্জ্বল ভট্টাচাৰ্যক কাট এটাও মাৰি থৈ গৈছে বিয়া নপতা বুলি কৈ সমুজ্জ্বল ভট্টাচাৰ্যক কাট এটাও মাৰি থৈ গৈছে বিয়া নপতা বুলি কৈ সমুজ্জ্বল ভট্টাচাৰ্যক কাট এটাও মাৰি থৈ গৈছে বিয়া নপতা বুলি কৈ কিয় লোকৰ ঠেলাওলা ৰিক্সাওলাৰ ল'ৰা ছোৱালী ইংৰাজী মিডিয়ামত পঢ়াব নোৱাৰিব বুলি কৈছে সেইটো প্ৰশ্ন আমি সুধিব লাগিছিলে মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰীয়ে মানুহৰ মুখৰ ভাষাটোক কাঢ়ি আনি যিটো তেওঁৰ বিৰুদ্ধে যিটো অস্ত্ৰ প্ৰয়োগ কৰিব লাগিছিলে সেই অস্ত্ৰটোক প্ৰয়োগ কৰিছে এতিয়া ৰাইজৰ বিৰুদ্ধে কেনেকুৱা এজন ভয়ানক মুখ্যমন্ত্ৰীক আমি আমাৰ ৰাজ্যখনৰ শাসনৰ দায়িত্ব অৰ্পণ কৰিলোঁ মই তথাপি মই আকৌ এবাৰ শপত লৈ লৈছোঁ মোৰ শপতটো হ'ল যে মোৰ সন্তান একমাত্ৰ সন্তান দশম শ্ৰেণীলৈকে মই অসমীয়া মাধ্যমত তেওঁক পঢ়াইছোঁ মোৰ কেৱল সন্তানেই নহয় মোৰ যিমানবিলাক ভতিজা আছে যিমানবিলাক ভাগিন আছে এই আটাইবিলাককে আমি অসমীয়া মাধ্যমত পঢ়ুৱাইছোঁ গতিকে মই এই কথাখিনি মই মুখ্যমন্ত্ৰীক ক'বৰ কাৰণে বা মাধ্যমৰ ওপৰত কথা ক'বৰ কাৰণে মই উপযুক্ত বুলি নিজকে গণ্য কৰিছোঁ আৰু সেইকাৰণে সেই আজিৰ এই সংবাদমেলখন বা আজিৰ এই বক্তব্যখিনি প্ৰকাশ কৰিব খুজিছোঁ এতিয়া মুখ্যমন্ত্ৰীয়ে কৈছে চাওক মুখ্যমন্ত্ৰীয়ে সাংবাদিকসকলক আঙুলিটোৱাই কৈছে যে আপোনাৰ ল'ৰা ছোৱালীয়ে আমুক স্কুললৈ যোৱা কিবাখন স্কুলৰ নাম কৈছিলে আমি স্কুললৈ যোৱা মই নিজে দেখিছোঁ আপুনি লৈ গৈছে স্কুললৈ ইংৰাজী মিডিয়ামত পঢ়ায় কৈছে যে কুল শইকীয়াই সাহিত্যসভাৰ সভাপতি তেখেতৰ ল'ৰা ছোৱালী ইংৰাজী মিডিয়ামত পঢ়ুৱাইছে হিমন্ত বিশ্বশৰ্মাৰ ল'ৰা ছোৱালী ইংৰাজী মিডিয়ামত পঢ়ুৱাইছে আৰু তাৰ লগতে চাগে সমুজ্জ্বল ভট্টাচাৰ্যক কাট এটাও মাৰি থৈ গৈছে বিয়া নপতা বুলি কৈ চাগে সমুজ্জ্বল ভট্টাচাৰ্য ডাঙৰীয়াক সদৌ অসম ছাত্ৰ সন্থাৰ উপদেষ্টা তেখেতক এটা কাট মাৰিও গৈছে এতিয়া তেখেতে কৈছে যে এই মানুহবিলাকৰ কেতিয়াও মাধ্যমৰ ওপৰত কথা কোৱাৰ কোনো নৈতিক অধিকাৰ নাই তেখেতে কৈছে যে ঠেলাওলাৰ ৰিক্সাওলাৰ প্ৰতি দৰিদ্ৰসকলৰ প্ৰতি এনেকৈ কথা কোৱা মানুহবিলাকে অপমান কৰিছে বা শোষণ কৰিছে এইটো হ'ল মুখ্যমন্ত্ৰীৰ বক্তব্য ৰাইজৰ অভিযোগবিলাককে তেওঁ অস্ত্ৰ হিচাপে লৈছে আৰু ওলোটাই সেই ৰাইজৰ অভিযোগবিলাককে আমি মাৰিব লাগে শাসক শ্ৰেণীৰ পিনে তেওঁ আকৌ ৰাইজৰ পিনে মাৰি কি কৰিছে তেওঁৰ নিজৰ বক্তব্যৰ পক্ষত অৱস্থান গ্ৰহণ কৰিবলৈ চেষ্টা কৰিছে